নমস্কাৰ বন্ধুসকল আৰবি আসামিজৰ এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি যোৱা ভিডিঅ'ত টাটা নেক্সনৰ বিভিন্ন ধৰণৰ ভেৰিয়েন্টছ বিলাকৰ কথা মূল্যৰ কথা পাতিছিলো আৰু আজি যিমান কিটা ভেৰিয়েন্টৰ কথা আমি হেৰিনা কথা পাতিছিলো এই গুটেই কিটা ভেৰিয়েন্টৰ এটা ডিটেইল কম্পেৰিজন ভিডিঅ' আমি আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে কোনটো ভেৰিয়েন্টত কেনেকুৱা ধৰণৰ সুবিধা কেনেকুৱা ধৰণৰ সুৰক্ষা পোৱা যাব সকলোবিলাক আজি আপোনালোকৰ সৈতে আলোচনা কৰিম তেনেহলে বন্ধুসকল বলক ভিডিঅ'ৰ ভিতৰলৈ যাওঁ টাটা নেক্সন আগৰে পৰাই 5 ষ্টাৰ ৰেটিং NCAP ৰেটিং পোৱা গাড়ী গতিকে সেফটিৰ ক্ষেত্ৰত যথেষ্ট ভাল পেকেজ টাটা নেক্সনে আগবঢ়াইছে গতিকে আপোনালোকে যদি এই কেদিনত মানে নতুন গাড়ী ল'ব বিচাৰিছে তেনে টাটা নেক্সন নিশ্চয় কনসিডাৰ কৰিব তেনে বন্ধুসকল বলক আমি ভেৰিয়েন্ট ওয়াইজ কেনেকুৱা ধৰণৰ সুবিধা আছে হেবিলাক প্ৰথমতে জানি লওঁ বন্ধুসকল একেবাৰে প্ৰথমতে আহোঁ টাটা নেক্সনৰ XE ভেৰিয়েন্টৰ ফালে XE ভেৰিয়েন্টত ফিচাৰৰ ক্ষেত্ৰত আমি যদি চাবলৈ যাওঁ নহলে দেখিবলৈ পাম যে ডিজিটেল ইনস্ট্ৰুমেন্ট ক্লাষ্টাৰ ফ্লেট বটম স্টিয়াৰিং হুইল এডজাস্টেবল ফ্ৰণ্ট হেডৰেষ্ট ড্ৰাইভাৰ ফুটৰেষ্ট স্টিয়াৰিং উইথ টিল্ট এডজাষ্টমেন্ট ফ্ৰণ্ট পাৱাৰ উইন্ডোজ মেনুৱেল AC মাল্টি ড্ৰাইভ মোড কো ড্ৰাইভাৰ ভেনিটি মিৰৰ এনেকুৱাবিলাক পোৱা যাব আৰু তাৰ লগতে ইনস্ট্ৰুমেন্ট পেনেলত তলৰ সুবিধাবিলাক পোৱা যাব মই যিবিলাক এতিয়া কম ধৰক ডিজিটেল ক্লক ডিসটেন্স টু এম্পটি গিয়াৰ শিফট ডিসপ্লে ইনষ্টেন্ট and average fuel efficiency tachometer 2 trip meters আৰু তাৰ লগতে যদি সুৰক্ষাৰ ফালৰ পৰা আমি চাবলৈ যাওঁ আমি দেখিবলৈ পাম যে ABS with EBD brake disc wiping dual front airbag driver seat belt with pre-tensioner and load limiter electronic brake prefill electronic stability program engine immobilizer hill hold control isofix child seat mounts rear bumper corner reflectors reverse parking sensors with ultrasonic sensor rollover mitigation এনেকুৱা ধৰণৰ সুৰক্ষা ব্যৱস্থা আপোনালোকে দেখিবলৈ পাব তাৰ উপৰিও এতিয়া মূল্যৰ কথালৈ আহোঁ মূল্য নেক্সন X3 যিখন পেট্ৰল ভেৰিয়েন্ট হয় সেই ভেৰিয়েন্টৰ মূল্য হৈছে 6.95 লাখ টকা আৰু টাটা নেক্সনৰ যিটো XE ডিজেল মেনুৱেল মডেল হয় সেই মডেলটোৰ মূল্য হৈছে 8.45 লাখ টকা তেনেহলে সেকেন্ড মডেলটোলৈ আহোঁ দ্বিতীয় মডেলটো হৈছে নেক্সন XM এই মডেলটোত যিখিনি আমি XE ৰ যিখিনি সুবিধা আছে সেইখিনি থকাৰ উপৰি আৰু কিছুমান বেছি সুবিধা পাম যেনে আমি চাব পাৰো যে সেন্টাৰ এন্টেনা উইথ GPS roof rails wheel covers boot lamp electric adjustment and folding of outside rear view mirror power window operation after ignition off for 3 minutes remote central locking 4 speaker with AM FM USB aux input iPod connectivity audio streaming Bluetooth connectivity, call logs for incoming and outgoing calls with missed calls, conference call, Connect Next, infotainment system by Harman, phone book access, speed dependent volume control, follow me home lamps. এনেকুৱা ধৰণৰ আপোনালোকে নেক্সন XM পাব পাৰিব নেক্সন XM ৰ পেট্ৰল মেনুৱেল ভেৰিয়েন্টৰ মূল্য হৈছে 7.7 লাখ টকা আৰু ডিজেল ভেৰিয়েন্টৰ মূল্য হৈছে 9.2 লাখ টকা ইয়াৰ পিছত আমাৰ আহে বন্ধুসকল XZ ভেৰিয়েন্টটো XZ ভেৰিয়েন্টত XM ত থকা আটাইবিলাক ফিচাৰ্ছৰ উপৰিও আৰু কিছুমান ফিচাৰ্ছ বেছিকৈ পোৱা যায় হেবিলাক হৈছে চাৰ্ক ফিন এন্টেনা উইথ GPS এডজাস্টেবল ৰিয়াৰ সিট হেডৰেষ্ট USB ফাষ্ট চাৰ্জাৰ হাইট এডজাস্টেবল ফ্ৰণ্ট সিট বেল্টছ ৰিয়াৰ AC vents 4 speaker with 4 tweeters Android Auto and Apple CarPlay support call reject with SMS features Connect Next 7-inch floating desktop touchscreen system by Harman. Image and video playback. Incoming SMS notification and readouts. Natural voice command recognition. Smartphone integration with Connect Next app suite. Steering mounted audio, phone and voice controls. Tata Smart Remote app. Day and night inner rear view mirror. Front fog lamp with cornering assistance. Reverse park assist with camera and ultrasonic sensors. Chrome finish on AC vents, cooled and illuminated glove box. এনেকুৱা বিলাক সুবিধা আপোনালোকে নেক্সন XZ ভেৰিয়েন্টত পাব পাৰিব আৰু ইয়াৰ মূল্য হৈছে 10.2 লাখ টকা 10.2 লাখ ৰুপিস যেটো ডিজেল আৰু তাৰে যেটো পেট্ৰল মেনুৱেল ভেৰিয়েন্ট হ'ব তাৰে মূল্য হৈছে 8.7 লাখ টকা বন্ধুসকল ইয়াৰ পিছৰ ভেৰিয়েন্ট হৈছে XZ প্লাস XZ ত পোৱা সকলো সুবিধাৰ উপৰিও এই ভেৰিয়েন্টত তলৰ সুবিধাবিলাক পোৱা যাব মই কৈ দিছো এফালৰ পৰা 16-inch diamond cut alloy wheels, electric tailgate opening, fully automatic climate control, height adjustable driver seat, one shot down on driver side window, rear 12-volt power outlet, smart key with push button start, door open signal in instrument cluster,
driver seat belt reminder, key battery low warning, low brake fluid warning, low fuel warning, handbrake release alert, service reminder, voice alerts, rear defoggers, grand central console, interior lamps with theater dimming, rear 60:40 split fold, rear seat central armrest with 2 cup holders. এনেকুৱা ধৰণৰ সুবিধাবিলাক পাব পাৰিব নেক্সন XZ-ত। ডিজেল মেনুৱেল যেটো তাৰে কষ্ট হ'ল 11 লাখ টকা আৰু তাৰ উপৰিও পেট্ৰল যিখন হ'ব সেইখনৰ কষ্ট হ'ব 9.5 লাখ টকা। এতিয়া তাৰ ওপৰত আহে বন্ধুসকল XZ প্লাছ অপচনেল নামৰ ভেৰিয়েণ্টটো। এই ভেৰিয়েণ্টটো যথেষ্টকেইটা ফিচাৰ্ছ এক্সট্ৰা পোৱা যায়, সেইকেইটা মই কৈ গৈছোঁ এফালৰ পৰা। লেডাৰ ৰেপ গিয়াৰ নব, লেডাৰ ৰেপ ষ্টিয়াৰিং হুইল, টায়াৰ প্ৰেছাৰ মনিটৰিং চিষ্টেম, ইমাৰ্জেঞ্চি ৰোড ছাইড এছিষ্টেঞ্চ, IRA টেকন'লজি, লাইভ ভেহিকল ডায়েগনষ্টিক্স, ৰিম'ট ভেহিকল কণ্ট্ৰল থ্ৰু স্মাৰ্টফোন, হেডলাইটছ, লক এণ্ড হৰ্ণ, জিঅ'ফেন্স এলাৰ্ট, ট্ৰিপ এনালাইটিক্স এণ্ড ট্ৰাইবছ, ভেহিকল লাইভ লোকেশ্যন ট্ৰেকিং, এড্ৰেছ বেছড নেভিগেশ্যন চিষ্টেম, অট'মেটিক হেডলেম্পছ, ক্ৰুজ কণ্ট্ৰল, ইলেক্ট্ৰিক ছানৰুফ উইথ টিল্ট ফাংচন, ৰেইন চেন্সিং ৱাইপাৰ্ছ, এক্সপ্ৰেছ কুল AC টেকন'লজি। এনেকুৱাবিলাক নেক্সন XZ প্লাছ অপচনেলত আপোনালোকে পাব পাৰিব। আৰু ইয়াৰ মূল্য পেট্ৰল মেনুৱেলৰ কাৰণে হৈছে 10,40,000 10.4 লাখ ৰুপিজ আৰু ডিজেল মেনুৱেলৰ কাৰণে হৈছে 11.9 লাখ টকা। ইয়াৰ উপৰিও ডুৱেল টোন ৰুফ ভেৰিয়েণ্ট পাব ইয়াৰে XZ-ৰ, তেনেহ'লে সেইবিলাক আপুনি ল'ব পাৰিব, কিন্তু তাৰ মূল্য 20,000 টকা অতিৰিক্ত হ'ব ডুৱেল টোন ৰুফ ভেৰিয়েণ্টৰ কাৰণে। ইয়াৰ উপৰি AMT ভেৰিয়েণ্টটো পাব পাৰিব, কিন্তু তাৰ ফিচাৰবিলাক ক্ৰমে XM আৰু XZ প্লাছ এই দুইটা ভেৰিয়েণ্টৰ সৈতে প্ৰায় একেই। আৰু মূল্য তালিকাখনো মই আপোনালোকলৈ এইফালে দি দিছোঁ, আপোনালোকে সেইটো চাই ল'ব পাৰিব। আৰু XM-ৰ যিটো AMT ভেৰিয়েণ্ট হ'ব এইটো XMA নামেৰে জনাজাত হ'ব, আৰু তাৰ উপৰিও XZ প্লাছৰ যিটো AMT ভেৰিয়েণ্ট হ'ব এইটো XZA প্লাছ নামেৰে জনা যাব। এতিয়া আপোনালোকে চাব পাৰে নেক্সন XMA যিখন পেট্ৰল AMT 8,30,000 টকা মূল্য হ'ব। নেক্সন XMA ডিজেল AMT 9,80,000 টকা মূল্য হ'ব। নেক্সন XZA প্লাছ পেট্ৰল AMT 10,10,000 টকা মূল্য হ'ব। নেক্সন XZA প্লাছ উইথ ডুৱেল টোন ৰুফ এইখন হ'ব 10,30,000 টকা। নেক্সন XZA প্লাছ অপচনেল এইখন হ'ব 11 লাখ টকা। নেক্সন XZA প্লাছ উইথ ডুৱেল টোন ৰুফ অপচনেল এইখন হ'ব 11,20,000 টকা। নেক্সন XZA প্লাছ ডিজেল AMT এইখন হ'ব 11,60,000 টকা। নেক্সন XZA প্লাছ উইথ ডুৱেল টোন ৰুফ ডিজেল AMT এইখন হ'ব 11,80,000 টকা। নেক্সন XZA প্লাছ অপচনেল এইখন ডিজেল AMT হ'ব 12,50,000 টকা। নেক্সন XZA প্লাছ উইথ ডুৱেল টোন ৰুফ যিটো অপচনেল মডেল হ'ব সেইটো ডিজেল AMTৰ সৈতে 12,70,000 টকাত আপোনালোকে কিনিব পাৰিব। তেনেহ'লে বন্ধুসকল নেক্সনৰ যিখিনি মানে ভেৰিয়েণ্টছ আছিল সেই ভেৰিয়েণ্টখিনিৰ কম্পেৰিজন আপোনালোকে নিশ্চয় দেখিলে। গতিকে আপোনালোকে নিশ্চয় এতিয়া থিৰাং কৰিব পাৰিছে যে আপোনালোকে কোনটো মডেল আপোনালোকৰ কাৰণে লোৱাটো প্ৰয়োজনীয় হ'ব। আপোনালোকৰ প্ৰয়োজন অনুসৰি গাড়ী লোৱাটো যথেষ্ট বেছি জৰুৰী। আৰু মই দেখিবলৈ পাইছোঁ টাটা নেক্সনে এটা কাম যথেষ্ট ভাল কৰিছে যে যিখিনি ছেফটি ফিচাৰ্ছ প্ৰতিটো মডেলতে ছেফটি ফিচাৰ্ছখিনি প্ৰায় একেই আছে, বিশেষ বহুত বেছি সাল সলনি তাত নাই। গতিকে আশা ৰাখোঁ যে আপোনালোকে ছেফটি ফিচাৰ্ছ চাবই, তাৰ উপৰিও আপোনালোকৰ কনভেনিয়েন্স হিচাপত আপোনালোকৰ সুবিধাৰ হিচাপত আপোনালোকে নিজৰ মডেলটো যেন বাছনি কৰি লয়। তেনেহ'লে বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব, আৰু তাৰ লগতে গঠনমূলক দিহা পৰামৰ্শতে আপোনালোকৰ কমেণ্টবিলাক তলত নিশ্চয় কৰিব কমেণ্ট। তেনেহ'লে বন্ধুসকল আজিৰ ভিডিঅ' শেষ কৰাৰ আগতে শেষ অনুৰোধ আপোনালোকৰ কাৰণে আপোনালোকে নিজৰ সুৰক্ষাৰ প্ৰতি সদায় ধ্যান ৰাখিব আৰু সদায় সুৰক্ষিতভাৱে যান বাহন চলাব। ট্ৰেফিক ৰুল সদায় আপোনালোকে মানি চলিব। ইয়াকে কৈ আজিৰ ভিডিঅ' মই সামৰণি মাৰিছোঁ। নমস্কাৰ।